লকডাউনৰ চতুৰ্থ দিনাৰ এই ভয়ংকৰ দৃশ্য শিলচৰৰ সোণাৰবাৰী ঘাট বজাৰৰ। বিশ্বত কৰোণাত আক্ৰান্তৰ সংখ্যাই 6 লাখ অতিক্ৰম কৰিছে, মৃত্যুৰ সংখ্যা প্ৰায় 28,000। যি সময়ত সমগ্ৰ বিশ্বৰ অধিকাংশ দেশৰে নাগৰিক গৃহবন্দী হৈ থাকিবলৈ বাধ্য হৈছে, তেনে সময়ত যেন কৰোণাকো কেৰেপেই নকৰে এইসকল লোকে। লকডাউন উলংঘা কৰি বজাৰ কৰাৰ নামতে ওলাই আহিছে অগণন লোক। বজাৰত নাই কোনো সতৰ্কতামূলক ব্যৱস্থা, নাই আৰক্ষী প্ৰশাসনৰ কোনো লোক। প্ৰশাসনে কঠোৰ ব্যৱস্থা নোলোৱাৰ সুযোগ লৈছে এইসকল কাণ্ডজ্ঞানহীন লোকে। একেই দৃশ্য কলগাছিয়াৰ চৌধুৰী বজাৰ, কাদং আৰু পালপাৰা তিনিআলিটো। অৱশ্যে সাংবাদিকৰ তৎপৰতাত বৰপেটা আৰক্ষী উপস্থিত হৈ বজাৰ কেইখন উৎখাত কৰে। পাব্লিকে তাৰমানে এতে উগ্ৰ হৈ তাৰমানে এই কিনা বেচা কৰি থাকে, ৰাস্তাত তাৰমানে এতে তামচা কৰি থাকে। যদি পুলিচ আহে তাৰমানে দূৰত খাৰা হৈ থাকে, পুলিচ যোৱাৰ পিছত আকৌ গোটাই মানুহ তাৰমানে ৰাস্তাত উঠে। বন্ধৰ সময়ত আমাৰ কলগাছিয়াৰ সাংবাদিকসকলে আহি যিটো তৎপৰতা দেখুৱাইছে তাৰ কাৰণে আমি সাংবাদিকসকলক আন্তৰিক ধন্যবাদ জনাইছোঁ। ইফালে গোৱালপাৰাৰ কৃষ্ণাইৰ গ্ৰামাঞ্চলত এতিয়ালৈ লকডাউনৰ যেন কোনো প্ৰভাৱেই পৰা নাই। ৰাইজৰ অসতৰ্কতাই অসমত কৰোণাৰ সংক্ৰমণ আৰম্ভ হ'লে কি পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে আপুনি এবাৰ ভাবি চাওক। হিন্দু সম্প্ৰদায়ৰ মানুহৰ বহুতে বুজে, কিন্তু আমাৰ মুছলমান সম্প্ৰদায়ৰ এতিয়ালৈকে কৰোণাটো মানে কি সেইটো আজিলৈকে বুজা নাই। আজিলৈকে কৰোণা মানে কি সেইটো আজিলৈকে বুজি পোৱা নাই। সেইকাৰণে আমি ইমান বাধা দিয়াৰ পাছতো আমাক কথা নুশুনে, সিহঁতে জৰ জবস্তি কৰি ওলায়, ৰাস্তাত গেডাৰিং কৰি থাকে। আমি প্ৰশাসনকো জনাওঁ, প্ৰশাসন আহে, অহাৰ পিছত অলপমান ঘৰত সোমায়, আকৌ প্ৰশাসন যোৱাৰ পিছতে আকৌ সিহঁতে এরকম গেডাৰিং কৰি থাকে। ধুবুৰী জিলাৰ তামাৰহাট থানাৰ অন্তৰ্গত পাগলাহাটতো একেই পৰিস্থিতি। যাৰ ফলত একাংশ লোকক পহুখেদা দিবলৈ বাধ্য হল আৰক্ষী। Bureau Report, DY 365.